হেল্ল' এভৰিৱান, বৰ্ণলে সৰু পাকঘৰলৈ আজি বনাবলৈ লৈছোঁ পটলৰ চপ। আৰু আজি পটলৰ চপ বনাবৰ কাৰণে মই ইয়াতে 5টা পটল লৈ লৈছোঁ। মই বেছিকৈ পটল লোৱা নাই কাৰণ যিহেতু ঘৰত খোৱা মানুহ নাই, আমি দুজনেই আছোঁ, বাৰ পাপা আৰু মই। সেইকাৰণে মই ইয়াতে 5টা পটল লৈ লৈছোঁ। আৰু এতিয়া মই পটলখিনি প্ৰথমতে ওপৰৰ বাকলিখিনি পেলাই দিম। মই পটলৰ বাকলিখিনি পেলাই দিম, গোটেই বাকলিখিনি পেলাই নিদিম। মই এনেকৈ বাকলিখিনি পেলাইছোঁ আৰু এতিয়া পটলখিনি মই অলপ আউজি দিম। ভিতৰত নিমখ সোমাবৰ কাৰণে মই পটলখিনি এনেকৈ আউজি দিছোঁ। আৰু মই পটলখিনি দুয়োটা চাইডে এনেকৈ আউজি দিম। এয়া চাওক। আৰু মই এনেকৈ গোটেইখিনি পটল কাটি ল'ম। বাকলিখিনি পেলাই দিলোঁ আৰু এতিয়া মই পটলটো আউজি ল'ম। মই এনেকৈ বাকী 3টা পটলো কাটি ল'ম। মই 5টা পটলে কাটি ল'লোঁ আৰু 5টা পটলে মই এনেকৈ আউজি লৈছোঁ। আৰু এতিয়া পটলখিনি মই এটা বাটিত পানী লৈ লৈছোঁ। আৰু এতিয়া মই পটলখিনি পানীত নিমখ দি 10 মিনিটৰ কাৰণে বুৰাই থৈ দিম। মই 1 চামুচ আৰু অলপখিনি নিমখ এড কৰিলোঁ। মই পটলখিনি নিমখ পানীত 10 মিনিটৰ কাৰণে তিয়াই থৈ দিছোঁ। মোৰ 10 মিনিট টাইম হৈ গৈছে আৰু এতিয়া মই পটলখিনি পানীৰ পৰা তুলি লৈছোঁ। মই পটলখিনি এখন প্লেটত পানীৰ পৰা তুলি ল'লোঁ। আৰু মই ইয়াতে লৈ লৈছোঁ এটা বাটি। মই বাটিত লৈ লৈছোঁ 3 চামুচ বেচন, কৰ্ণফ্লাৱাৰ 1 চামুচ, চাউলৰ গুড়িৰ পেষ্ট 3 চামুচ লৈ লৈছোঁ, হালধিৰ গুড়ি আধা চামুচ, জিৰাৰ গুড়ি আধা চামুচ, শুকান জলকীয়াৰ গুড়ি আধা চামুচ, নিমখ লৈছোঁ 1 চামুচ আৰু গুৱামুড়ি লৈছোঁ আধা চামুচ। আৰু এতিয়া মই গোটেইখিনি পানীৰে ভালকৈ মাখি ল'ম। মই অলপ অলপ পানী এড কৰি মাখি যাম। মই আৰু অলপ পানী এড কৰিছোঁ। আৰু এতিয়া মই পটলখিনি বেচনত মাখি ল'ম। আৰু এতিয়া মই কেৰাহী গৰম দি দিলোঁ। আৰু মোৰ কেৰাহী গৰম হৈ গৈছে। এতিয়া মই এড কৰিছোঁ ৰিফাইন তেল। আৰু মোৰ তেলখিনি গৰম হৈ গৈছে।
আৰু মই বেচনৰ লগত মাখি লোৱা পটলখিনি এতিয়া মই এটা এটাকৈ তেলত এড কৰিম। মই বেচনখিনি পটলটোত ভালকৈ লগাই ল'লোঁ আৰু এতিয়া মই তেলত এড কৰিছোঁ। মই জুই একেবাৰে ল' ফ্লেমত দিছোঁ। পটলখিনি সিজিব লাগিব। আৰু এতিয়া মই পটল ওলটাই দিছোঁ। তো ফ্ৰেণ্ডছ, মই এইকেইদিন ভিডিঅ' দিব পৰা নাছিলোঁ। এইকেইদিন মই অলপ ব্যস্তত আছিলোঁ। আমাৰ মাহী হস্পিটেলত এডমিট হৈ আছে, অপাৰেশ্যন হৈছে। আৰু এইকেইদিন মই হস্পিটেলত ডেইলি অহা যোৱা কৰি আছিলোঁ। সেইকাৰণে মই এইকেইদিন ভিডিঅ' দিব পৰা নাছিলোঁ। তো ফ্ৰেণ্ডছ, মই পটলখিনি 2 পৰা 3 মিনিট টাইম ল' ফ্লেমত ফ্ৰাই কৰি ল'লোঁ। মই পটলখিনি বেছি টাইম ফ্ৰাই কৰি ল'লোঁ, যিহেতু মই পটলখিনি গোটে এড কৰিছিলোঁ। আৰু গোটে এড কৰাৰ কাৰণে সিজিবৰ কাৰণে টাইম লাগিব। সেইকাৰণে মই 2 পৰা 3 মিনিট টাইম এইখিনি ফ্ৰাই কৰি ল'লোঁ। আৰু এতিয়া হৈ গৈছে, মই এতিয়া নমাই লৈছোঁ। মই নমাই ল'লোঁ। এয়া চাওক। তো ফ্ৰেণ্ডছ, মোৰ আজিৰ ভিডিঅ' ইমানখিনিয়ে আছিল। আৰু আপোনালোকে মোৰ এই পটলৰ চপৰ ৰেচিপিটো ঘৰত এবাৰ নিশ্চয় ট্ৰাই কৰিব। আৰু ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। আৰু পিছলৈ মোৰ ভিডিঅ' চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।